কেন্দ্ৰীয় চৰকাৰ আৰু কে এলৰ হৈ স্পষ্টীকৰণ দি সংবাদমেল মূল মধ্যস্থতাকাৰী তথা কোচ ৰাজবংশী জাতীয় পৰিষদৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক বিশ্বজিৎ ৰায়ৰ কেন্দ্ৰীয় চৰকাৰৰ গৃহ মন্ত্ৰালয় আৰু নিয়াৰ তত্বাৱধানত থকা কে এলৰ অধ্যক্ষ জীৱন সিংহৰ নেতৃত্বত থকা দলটোক লৈ শেহতীয়াকৈ তুমুল বিতৰ্কৰ সৃষ্টি কৰাৰ পিছত ইয়াৰ মূল মধ্যস্থতাকাৰী তথা কোচ ৰাজবংশী জাতীয় পৰিষদৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক বিশ্বজিৎ ৰায়ে কেন্দ্ৰীয় চৰকাৰ আৰু কে এলৰ হৈ সকলো কোচ ৰাজবংশী আৰু সকলো শুভাকাংক্ষী জনগণলৈ স্পষ্টীকৰণ দি এক সংবাদমেল আয়োজন কৰে। উক্ত প্ৰেছমেলত কি কি কৈছে আপোনালোকলৈ আগবঢ়ালো, শুনোৱা হওক। সাংবাদিক বন্ধুসকল, যে কে এলৰ অধ্যক্ষ জীৱন সিংহ ডাঙৰীয়াই আজি 15 ফেব্ৰুৱাৰী তাৰিখে প্ৰেছ বিবৃতি জাৰি কৰিছে আৰু এই প্ৰেছ বিবৃতিৰ জৰিয়তে তেখেতে কচ কপটাবাসী ৰাইজক সম্বোধন কৰিছে, বৈপ্লৱিক অভিনন্দন জনাইছে আৰু এই প্ৰেছ ৰিলিজৰ জৰিয়তে শেহতীয়াভাৱে বিভিন্ন সংবাদ পত্ৰত যি বিভ্ৰান্তিকৰ কিছু কথা প্ৰকাশ পাইছে যে জীৱন সিংহ ডাঙৰীয়া কেন্দ্ৰীয় চৰকাৰৰ ষড়যন্ত্ৰৰ বলি হ'ল, তেখেত প্ৰতাৰণাৰ বলি হ'ল, তেখেতক ভাৰত চৰকাৰে কৌশল কৰি আনি তেওঁক আত্মগোপন কৰি ৰাখিছে, এনেকুৱা বিভিন্ন ধৰণৰ বাতৰি প্ৰকাশ পাইছে আৰু এই কথাটোক লৈ কেন্দ্ৰৰ অধ্যক্ষ জীৱন সিংহ ডাঙৰীয়া কিছু দুখ প্ৰকাশ কৰিছে আৰু তেখেতে আজিৰ এই বিবৃতিৰ জৰিয়তে কোচ কুমাৰাবাসী ৰাইজ ৰিজক তেওঁ সম্বোধন কৰিছে, তেখেতে ভালে আছে বুলি কৈছে, তেখেতৰ সতীৰ্থ তেখেতৰ পৰিয়াল সুস্থ আৰু সবলভাৱে সুন্দৰভাৱে আছে বুলি কৈছে, ভাৰত চৰকাৰৰ তত্বাৱধানত তেখেতে আছে বুলি কৈছে আৰু তেখেত যিহেতুকে যোৱা 11 জানুৱাৰী তাৰিখে এক বিবৃতিৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীক তেখেতে ধন্যবাদ জনাইছে, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কে এলক মূলনীতিলৈ আনি কেন্দ্ৰীয় চৰকাৰৰ লগত আনুষ্ঠানিক বৈঠক কৰাৰ কাৰণে যি মধ্যস্থতা কৰিছে তেখেতলৈও তেখেতে ধন্যবাদ জনাইছিল আৰু তেখেতে অচিৰেই ভাৰতভূমিত পদাৰ্পণ কৰাৰ কথাটো উল্লেখ কৰিছিল আৰু তাৰপিছতে যোৱা 17 জানুৱাৰী তাৰিখে তেওঁ 9 জন সতীৰ্থৰ সৈতে ভাৰত চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি ভাৰতবৰ্ষৰ মাটিত তেখেতে প্ৰত্যাৱৰ্তন কৰিছে আৰু তাৰপিছত যোৱা 26 জানুৱাৰীৰ ভিতৰতে তেখেতেও আশা প্ৰকাশ কৰিছিল যে কেন্দ্ৰীয় চৰকাৰৰ আনুষ্ঠানিক দ্বিপাক্ষিক বৈঠকৰ জৰিয়তে কচ কমতাপক্ষী ৰাইজৰ কমতাপুৰ ৰাইজৰ দাবীটোক ৰাজনৈতিকভাৱে সমাধান সূত্ৰ উলিয়াব কিন্তু তেখেতে 17 তাৰিখত আহি পাল, তাৰপৰা 26 তাৰিখলৈকে বেছিদিন নাথাকিল, মাত্ৰ 7-8 দিনৰ ডিফাৰেঞ্চ এটা হ'ল আৰু সেই সময়ছোৱাত কেন্দ্ৰীয় চৰকাৰে জীৱন সিংহ ডাঙৰীয়াৰ লগত প্ৰত্যক্ষ দ্বিপাক্ষিক বৈঠকৰ জৰিয়তে কচ কমতাপক্ষী ৰাইজৰ দাবীক ৰাজনৈতিকভাৱে সমাধান সূত্ৰ উলিয়াবৰ কাৰণে সময় তেখেতসকলে নাপালে, যাৰ কাৰণে 26 তাৰিখৰ আগত আমি আশা কৰাৰ ধন্য হ'ল। কিন্তু আমি পূৰ্বেই কৈছোঁ যে আমি নিৰাশ হোৱা নাই, আমি আশাবাদী আৰু কেন্দ্ৰীয় চৰকাৰে যিহেতুকে তেখেতক আশ্বাস প্ৰদান কৰি এই সমস্যাটো সমাধান কৰাৰ ক্ষেত্ৰত ভাৰতভূমিত তেখেতক আমন্ত্ৰণ জনাইছিল আৰু কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ লগত প্ৰত্যক্ষভাৱে কথা পাতি তেখেত আহিছে। গতিকে এই ক্ষেত্ৰত কচ কমতাপক্ষী ৰাইজ তথা এই অঞ্চলৰ বিভিন্ন দল সংগঠন কোনো ধৰণৰ উদ্বিগ্নতা প্ৰকাশ কৰিব নালাগে যে অচিৰেই কে এলৰ লগত কেন্দ্ৰীয় চৰকাৰৰ যুদ্ধবিৰতি চুক্তি হ'ব, চুক্তিৰ ভিত্তিৰ পিছতেই আনুষ্ঠানিকভাৱে কেন্দ্ৰীয় চৰকাৰৰ লগত তেখেত কথা পাতিব আৰু সেই আনুষ্ঠানিক কথা পতাৰ পিছতেই কচ কমতাপক্ষী ৰাইজে যি দীৰ্ঘদিনীয়া যিটো আমাৰ সপোন সেই সপোনটো সমাধান হ'বলৈ গৈ আছে। গতিকে জীৱন সিংহ ডাঙৰীয়াই যিহেতুকে নিজৰ জীৱন জাতি জনগোষ্ঠী তথা কচ কমতাপক্ষী ৰাইজৰ কাৰণে উচৰ্গা কৰিছিল আৰু তেখেত কেতিয়াও জনগোষ্ঠী তথা কচ কমতাপক্ষী ৰাইজক প্ৰতাৰণা নকৰে এই কথাটো উল্লেখ কৰিছে। গতিকে জীৱন সিংহ ডাঙৰীয়াই সুদীৰ্ঘ 3 দশক ধৰি তেওঁ জংগলত থাকি কচ কমতাপক্ষী ৰাইজৰ মুক্তিৰ কথা কৈছিল, মুক্তি বিচাৰিছিল, পৃথক কমতাপুৰ ৰাইজৰ বিচাৰিছিল, যিখন কেন্দ্ৰীয় চৰকাৰে কচ কমতাপক্ষী ৰাইজক 1949 চনৰ 28 আগষ্ট তাৰিখৰ চুক্তি সাপেক্ষে দিব লাগিছিল। গতিকে আমি বা কচ জীৱন সিংহ ডাঙৰীয়াই অসম বা পশ্চিমবংগ বিভাজনকৈ ৰাজ্য বিচৰা নাই, তেওঁ বিচাৰিছে যে ঐতিহাসিক যিখন চুক্তি সেই চুক্তিৰ আধাৰত গ শ্ৰেণীৰ যিখন ৰাজ্যৰ গঠনৰ কথা আছিল সেই ৰাজ্যখন পুনৰ গঠন কৰিব লাগে। গতিকে তেখেতে আজিৰ এই সংবাদ মাধ্যমৰ জৰিয়তে
তেখেতে গছ ক্ষমতাবাসী রাইজর তেও সমস্যা বিচারিছে, এই অঞ্চলত থাকা বিভিন্ন দল সংগঠনের তেও জবাবক পরামর্শ বিচারিছে। আর যা দল সংগঠনে কিছুদিন আগতে বিরূপ মন্তব্য করেছিল, নেতিবাচক মন্তব্য করে এই সমস্যার সমাধান ক্ষেত্রে বাধার প্রাচীর হিসাবে ঠিয় দিয়েছিল, তেখেতসকলকে আহ্বান করেছে যে তেখেতসকলে যাতে মানে যোগাত্মক দৃষ্টিভঙ্গীরে মানে এই সমস্যার সমাধান করার ক্ষেত্রে তেখেতসকলে মানে আগুয়ে আহে। গতি জীবন সিংর ডাঙরিয়ার আজির এই সংবাদ মাধ্যমের এই প্রেস লিজর জড়িয়ে মানে কোচ কুমারাবাসী রাইজক কোনো ধরনের উদ্বিগ্নতা নহবর কারণে, কোনো ধরনের শঙ্কিত নহবর কারণে জানাইছো। আমি আশাবাদী যে পাঁচ দশক ধরে নোহা সমস্যা এটা তাৎক্ষণিকভাবে সমস্যা সমাধান হওয়াটা হয়তো সম্ভব নহয়, বহু কথাই ইয়া জড়িত আছে। আর আমি তাৎক্ষণিকভাবে এই সমস্যার সমাধান করে করবার কেরণ থাকি যাক এই আমি বিচার নাই, গতি জীবন সিংহ ডাঙরিয়াও বিচার নাই। গতি বাস্তব করে এই সমস্যাটা বিচারিছে, গতি জীবন সিংহ ডাঙরিয়ে আজির এই মানে প্রেস লিজের জড়িয়ে কোচ কুমারাবাসী রাইজক তেখেতে এই কথাটা জানাইছে। আর কোচ কুমারাবাসী রাইজক তথা এই অঞ্চলের বিভিন্ন দল সংগঠনক তেখেতক মানে বৈপ্লবিক অভিনন্দন জানা শুভেচ্ছা জ্ঞাপন করেছে। বঙাইগাঁওৰ পৰা প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, এনি টাইম 24।